নমস্কার, আবৃত্তি কৰিবলৈ লৈছো এটা অতি জনপ্ৰিয় কবিতা, মাহবোৰৰ গীত। বহাগ মাহত গছৰ ডালত ফুলে কপৌ ফুল, জেঠমহীয়া ৰ'দৰ তাপত হৰিৰ বিয়াকুল, আহাৰ মাহত বাৰীত পকে আম কঁঠাল জাম, শাওণমহীয়া বৰষুণত সাধু শুনাই কাম, ভাদ মাহত মহাপুৰুষ দুয়োজনাৰ তিথি, আহিন মাহত দুবৰি বন হিমত থাকে তিতি, কাতি মাহত আকাশ বন্তি লগাই শাৰী শাৰী, আঘোণ মাহত সোণালী ধান থাকে পথাৰ ভৰি, পুহমহীয়া জাৰত কপি নিহালিখন লওঁ, মাঘ যে আমাৰ ভোগালী মাহ বিহুৰ পিঠা খাওঁ, ফাগুন আহে পলাশ ফুলে পচুৱা বতাহ বয়, চ'তৰ শেষত নতুন বছৰ আদৰি ল'বৰ হয়। ধন্যবাদ।